Alright guys, very good morning and welcome back to my YouTube channel. तो আজি মোৰ কাৰণে বহুত স্পেচিয়েল ডে। আজি 17 জুন। খালি ভিডিঅ'টো জুলাইতে হ'ব পাৰে, মেবি তাৰ আগতে হ'ব পাৰে, কাৰণ মোৰ পিচিটো বেয়া হৈ আছিলে। তো সেইকাৰণে এইটো ভিডিঅ' মই এতিয়াই শ্বুট কৰিছোঁ বৰ্তমান, কিন্তু আপলোড কৰোঁতে অলপ টাইম লাগি যাব পাৰে মেবি। তো এইটো পিছত সেইটো এনেকুৱা প্ৰব্লেমবিলাক চল্ভ কৰিছোঁ। তো গাইজ আজি মোৰ কাৰণে বহুত স্পেচিয়েল। মোৰ মানে আজিৰ দিনটো মোৰ কাৰণে বহুত স্পেচিয়েল, কাৰণ মই মোৰ ছেভিং টকাৰে মই পাপাক কাৰ এখন গিফ্ট দিব লৈছোঁ। তো ভাল লাগিছে বহুত। যদি কামবিলাক ভালকৈ হৈ যায় তো টেনশ্যনেই নাই। তো অলৰেডি কামবিলাক হ'ল আৰু লাষ্ট আজি ডেলিভাৰী ল'ব গৈ আছোঁ। এতিয়া মই আৰু মামা গৈ আছোঁ। তো কালি লখিমপুৰ গৈছিলোঁ মামাক আনিবলৈ, কাৰণ লকডাউন হৈছে আনলকে হৈ আছে, গাড়ী চব চলি আছে। কালি ছুপাৰ চলি আছে, কিন্তু ছুপাৰ এনেকৈ অহা যোৱা কৰাটো এইটো টাইমত ভাল নহয়। তো মই কালি মামাক আনিব গৈছিলোঁ। দেন এতিয়া মামা মই গৈ আছোঁ গাড়ীখন ডেলিভাৰী ল'বৰ কাৰণে। মই যোনখন পাপাৰ কাৰণে গাড়ী ল'ব গৈ আছোঁ সেইখন এল্টো হোৱাইট কালাৰ। পাপাক সুধিয়ে লৈছোঁ হোৱাইট কালাৰ। আৰু মই মিত্তাল অটোজনৰ পৰা ল'ম, য'ত প্ৰীতম দত্ত মোৰ লগৰ এজন বহুত পুৰণা ফ্ৰেণ্ড এজনে তাত কৰি আছে বহুত দিনৰ পৰা। তো সি ক'লে তাতে ভাল হ'ব। তো তাৰ পৰাই লৈছোঁ। মই ভাল পাইছোঁ গোটেইখিনি। মই বাকী অহা যোৱাটো কৰি আছোঁ সেইকেইদিন। অভিয়াছলি গাড়ীখন ল'বলৈ অলপ অহা যোৱাটো কৰিব লাগে 2-3 দিন। তো ভাল লাগিছে, ৰেচপন্সবিলাক ভাল লাগিছে। তাত থকা গোটেই ষ্টাফখিনি মানে তাত যোনে যোনে কৰি আছে চবৰে ভাল লাগিছে। একচুৱেলি গভৰ্ণমেণ্ট জব থাকিলেতো একো কোনো কেছেই নাই, এজ 24-25 যি হওক কেছেই নাই। তো মোৰ 24 হৈছে। তো মোৰ কোনো গভৰ্ণমেণ্ট জব নাই বা কোনো হেৰি নাই। তো বিজনেছ ডকুমেণ্টছ যিখিনি ল'বলগীয়া হৈছে মানে দেখাইখিনি আৰু। তো এয়া 24তে হৈ গৈছে। কেইটামানতে হেল্প কৰিলে সেইকাৰণে হৈ গ'ল আৰু জল্দি। তো কাৰোবাৰ যদি কাৰ ল'ব মন গৈছে বা কাৰ ল'ব মন আছে, তেন্তে মই প্ৰীতমৰ নাম্বাৰটো দি দিম, মই ডেছক্ৰিপশ্যনত দি দিম নাম্বাৰটো। তাক ফোন কৰিব পাৰি, কমতে হেৰি কৰি দিব পাৰিব। মানে কম মানে অফাৰটো দিব বাৰু, প্লাছ কম এজতে মানে কৰি দিব পাৰিব। যাৰ 25 হোৱা নাই ন, তাক কম অলপ টান মানে, যিমান জল জানাই চাগে 25 নহ'লে অলপ কম, লোনৰ কামো এইবিলাক অলপ কম, চব পিনে অলপ প্ৰব্লেম হৈ যায়। তো সেইকাৰণে সি কম এজতে কৰিব, যাৰ 24-23 এনেকুৱাতে কৰি দিব পাৰিব। তো কণ্টেক্ট কৰিব পাৰা, ভালে হ'বা চব। অ'কে, ফাইনেলি গাইজ, ফাইনেলি মন একদম দিল খুচ হৈ গৈছে। ফাইনেলি কাৰখন ডেলিভাৰী ল'লোঁ। এণ্ড এইটো প্লেনিং মই মাৰ্চমানৰ পৰা কৰিছিলোঁ। দেন মাৰ্চৰ পিছত লকডাউন হৈ গ'ল। তো তাৰপিছত লকডাউন 3-4 মাহ এনেকৈ গ'ল। দেন এতিয়া জুনত ল'লোঁ কিবা কৰি। ভিডিঅ'টো জুলাইত আহিব পাৰে মেবি, হৈ যায় কেতিয়াবা হৈ যায় এনেকুৱা, 1 মাহৰ পিছত ভিডিঅ' এনেকুৱা হৈ যায়। কিন্তু জুলাই ভিডিঅ' মই জুলাইতে আপলোড দিম, এইটো অলপ লেট আহিব পাৰে। কাৰণ মই কৈছিলোঁ মই পিচি বনোৱা হোৱা নাই, জুনত বনোৱা নহ'ব, কাৰণ জুলাইত বনোৱা হ'ব। আৰু এয়া লকডাউন উল্টা পুল্টা কেতিয়া ক'ত লকডাউন দিলে কোনো পাত্তা নাইকিয়া হৈ আছে, এনেকুৱা চিটুৱেশ্যন চলিছে। তো ছেফলি থাকিলেই হৈ গ'ল চবেই। নিজে ফহিলা লোৱা মজাটো কিন্তু বেলেগ মজা, কিন্তু মানে দিল খুচ হৈছে গৈছে আৰু দিল খুচ হৈ গৈছে। তো ফাইনেল ল'লোঁ। 1 ছেকেণ্ড। দেন কাইলৈ মামা মোৰ লগত থাকিব আজি। দেন কাইলৈ মামাক মই টাটা বাই বাই দিব লাগিব। মামাই কাৰখন লৈ কিনে পাপাক দিব। তো এই আৰু আজি ব্লগটো সেইটোৰ ওপৰতে আছিলে, বেছি বিশেষ একো নাই, সেইটোৱেই। অ'কে, গুড মৰ্ণিং গাইজ। ৰাতিপুৱা 5টা বাজিছে আৰু মামাক বাই বাই দিওঁ, টাটা দিওঁ, আৰু ব্লগটো ইমানতে শেষ কৰোঁ। দেন বাইকখিনি জাষ্ট দেখাই দিওঁ আৰু মামাক বাই বাই দিওঁতো। দেন বাই গাইজ, নেক্সট ব্লগত লগ পাম। বাই, সোনকালে লগ পাম এইবাৰ কিন্তু।